গুড আফটাৰনুন এভৰিৱান। বহুত দিনৰ মূৰত ব্লগ দিব মানে ভাবিছোঁ ব্লগ দিম বুলি। মানে কি হ'ল, প্ৰব্লেম কিছুমান হৈ আছে। প্ৰব্লেম মানে কি আৰু সেই ব্যস্ততা আৰু কণ্টেণ্ট নাথাকে। ফুৰিবলৈ যোৱা ভিডিঅ'টো কিমান দিম, চ' সেইকাৰণে ভাবিছোঁ মানে আজি যেনেহ'লে এটা ভিডিঅ'টো দিওঁ, কাৰণ মোৰ ইউটিউব চেনেল নহ'লে ব্লগ দি মানে বস্তুটো হেৰি হৈ যাব, এইটো কি বেন হৈ যাব। চ' অফক'ৰ্ছ মই আজি ক'ৰবাত যাওঁ এনেই ওলাই, আৰু যিমান পাৰোঁ মই দেখাম আপোনালোকক। কিবা যদি দেখাব মানে চেষ্টা কৰিম কিবা এটা। অ'কে, চাই থাকিবচোন। চ' ফাইনেলি এটা ধুনীয়া জেগাত আহিছোঁ, দেখিছে একদম ধুনীয়া। এইটো দেখিছে আপোনালোকে, পাহাৰ আছে আৰু ইয়াত ৰিভাৰ আছে। মই সেই তালৈ যাম, তাতে দেখিছে তালৈকে যাম আৰু চাই থাককচোন। ধুনীয়া এটা ঠাই, মই ক'ম এডোখৰ লোকেশ্যন দিম। ফাৰ্ষ্ট আপোনালোকে চাই থাকক কেনেকুৱা ধুনীয়া ইয়াত মানুহে কাম কৰি আছে। আৰু আগলৈ যাম, আগত হেৰি আছে আপোনাৰ, এইটো কি বুলি কয়, গণেশ মন্দিৰ এটা আছে। চ' ফাইনেলি এইটো ঠাইটো দেখিছে, নাও মানে এই হেৰি আছিলে, হাঁহবোৰে মানে পানীত নামিব লৈছিলে। জাষ্ট মই আহিলোঁ আৰু বেগ কেমেৰাটো অন কৰিছোঁ। একদম ধুনীয়া পৰিৱেশ আৰু চাওকচোন, গোটেই পানী, চাৰিওফালে পানী আৰু নাও আছে। এইখন এখন নাও আছে আৰু চাব পাৰে। এইটো পৰিৱেশ দেখিলেই মানে ভাল লাগি যায়। চ' চাই থাকিবচোন। চ' আপোনালোকে দেখিছে এইটো ইমান ধুনীয়া এটা ভিউ। এইটো সুঁতি এটা আহিছে আৰু এইটো এফালে গৈ আছে, দেখিছে নাওখন গৈ আছে আৰু এখন নাও মোৰ ওচৰতে আছে। এইটো গ্ৰাছলেণ্ড টাইপ। আমাৰ গাড়ীখন সেই তাত ৰখাইছোঁ। তো এখন নাও কালাৰ কৰিছে আৰু ইয়াৰ পৰা এইটো দেখিছে ভিউটো, মানে বহুত ধুনীয়া ভিউ। গুৱাহাটী মেট্ৰ' যিটো মানে আপোনাৰ কংক্ৰিটৰ লাইফ, ইয়ালৈ আহি এতিয়া ইমান ভাল লাগিছে। আৰু সেইটো আৰু এতিয়া আপোনালোকে দেখিছে